নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক আজি জব আপডেট ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজি নতুনকৈ মুকলি হোৱা বিভিন্ন ধৰণৰ প্ৰাইভেট জব আপডেটবোৰ আপোনালোকৰ বাবে পুনৰ লৈ আহিছোঁ। এক নম্বৰতে আৰ্জেণ্ট ৰিকুৱাৰমেণ্ট অফ ডেলিভাৰী বয়জ ফৰ নগাঁও এণ্ড ঢিং লোকেশ্যন। নগাঁও আৰু ঢিঙৰ বাবে ডেলিভাৰী বয় বিচৰা হৈছে ৰেপুটেড ই কমাৰ্চ লজিষ্টিক কোম্পানীৰ কাৰণে। পিনক'ডবিলাক দিয়া হৈছে বেছিক ৰিকুৱাৰমেণ্ট বাইক আৰু আপোনালোকৰ স্মাৰ্টফোন থাকিব লাগিব। এই জবটো কৰিবলৈ হ'লে ইচ্ছুক প্ৰাৰ্থীসকলে কণ্টেক্ট নাম্বাৰ দুটা দিয়া হৈছে, আপোনালোকে যোগাযোগ কৰি ল'ব। দুই নম্বৰ, মেৰিডিয়ান কিয়া নিয়েৰ সৰু হজাই ষ্টেডিয়াম গুৱাহাটী ৰিকুৱাৰ্ড। এক নম্বৰতে ছেলছ মেনেজাৰ বিচাৰিছে ছেলছৰ কাৰণে। এই জবটোৰ বাবে মিনিমাম 7 বছৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে অট'মোবাইল ছেলছৰ ওপৰত। দুই নম্বৰতে টীম লিডাৰ ছেলছৰ কাৰণে বিচাৰিছে। এই জবটোৰ বাবে মিনিমাম 5 বছৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে অট'মোবাইল ছেলছৰ ওপৰত। এই জবকেইটাৰ কাৰণে ইণ্টাৰভিউ হ'ব অহা 24 মে' তাৰিখে ৰাতিপুৱা 10:00 বজাৰ পৰা 4:00 বজালৈকে হ'ব। ইণ্টাৰভিউ ভেনু দিয়া হৈছে হোটেল নন্দন, পল্টন বজাৰ, গুৱাহাটী। এই এড্ৰেছত ইণ্টাৰভিউ হ'ব। ইচ্ছুক প্ৰাৰ্থীসকলে জিমেইলৰ জৰিয়তে আপোনালোকে আবেদন কৰিব পাৰিব। লগতে কণ্টেক্ট নাম্বাৰ দিয়া হৈছে, আপোনালোকে যোগাযোগ কৰি ল'ব। তিন নম্বৰ, আৰ্জেণ্টলি নিড পিপুল ফৰ কোম্পানী ইন গুৱাহাটী ৰিকুৱাৰ্ড। গুৱাহাটীৰ কোম্পানীৰ বাবে প্ৰাৰ্থীৰ আৱশ্যক হৈছে। এই জবটোৰ বাবে চেলাৰী হ'ব 15-30 হাজাৰ টকালৈকে প্ৰতিমাহে। ইচ্ছুক প্ৰাৰ্থীসকলে কণ্টেক্ট নাম্বাৰ দিয়া হৈছে 8638657805। আপোনালোকে এই ফোন নাম্বাৰটো যোগাযোগ কৰি ল'ব। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক এটা কৰি দিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আপোনালোকে প্ৰতিদিনে সকলো ধৰণৰ জব আপডেটবোৰ পাই থাকিব। চাৰি নম্বৰ, সুমাথি কৰ্পৰেট ছাৰ্ভিচ প্ৰাইভেট লিমিটেডৰ কাৰণে এজন ফ্ৰণ্ট অফিচ ষ্টাফ আৰু FNB ছাৰ্ভিচ ট্ৰেইনাৰ বিচাৰিছে। জব লোকেশ্যন জালুকবাৰী, গুৱাহাটী হয়। কণ্টেক্ট নাম্বাৰ দিয়া হৈছে, ইচ্ছুক প্ৰাৰ্থীসকলে যোগাযোগ কৰি ল'ব। পাঁচ নম্বৰ, ফ্লিপকাৰ্ট কোম্পানী ৰিকুৱাৰ্ড লাষ্ট মাইল অপাৰেশ্যনছ এক্সিকিউটিভ ফৰ ফ্লিপকাৰ্ট লাৰ্জ। ফ্লিপকাৰ্ট কোম্পানীৰ কাৰণে বিচাৰিছে লাষ্ট মাইল অপাৰেশ্যনছ এক্সিকিউটিভ। জব লোকেশ্যনবোৰ হৈছে বৰপেটা, ধেমাজি, হোজাই, গোৱালপাৰা, কৰিমগঞ্জ, যোৰহাট, নলবাৰী, মঙলদৈৰ কাৰণে বিচৰা হৈছে। জব ৰেছপনচিবিলিটিবিলাক দিয়া হৈছে, আপোনালোকে এইখিনি চাই ল'ব। এণ্ড টু হাফ অপাৰেশ্যনছ, লাষ্ট মাইল ডেলিভাৰী অপশ্যনছ, পিপল মেনেজমেণ্ট, এইবোৰ আপোনালোকৰ জব ৰেছপনচিবিলিটি হ'ব। এই জবটোৰ বাবে আপোনালোকৰ লাষ্ট মাইল অপাৰেশ্যনৰ ওপৰত নলেজ থাকিব লাগিব। মিনিমাম কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন বিচৰা হৈছে। গ্ৰেজুৱেশ্যন পাছ কৰা কেণ্ডিডেটসকলৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব, তেতিয়া আপোনালোকে আবেদন কৰিব পাৰিব। আৰু MBA পাছ কৰা ফ্ৰেছাৰ কেণ্ডিডেটসকলে এই জবটোৰ কাৰণে আবেদন কৰিব পাৰিব। ইচ্ছুক প্ৰাৰ্থীসকলে জিমেইল দিয়া হৈছে, জিমেইলত আপোনালোকৰ CV খন 15 মে'ৰ ভিতৰত আপোনালোকে ছাবমিট কৰিব লাগিব। ছয় নম্বৰ, কেণ্ডিডেটছ ৰিকুৱাৰ্ড ফৰ টেলিকলাৰ, ছিকিউৰিটি, হাউচ কিপিং, BPO, ৰিচিপশ্যনিষ্ট, কুৰিয়াৰ ছাৰ্ভিচ, ডেলিভাৰী বয়, ৱাৰ্ড বয়, ৱাৰ্ড গাৰ্ল আৰু অফিচ বয়, ফ্ৰণ্ট অফিচ, ডাটা এণ্ট্ৰি, কুক, ৱেটাৰ, মেইড আৰু ৱাৰ্ডেনৰ কাৰণে প্ৰাৰ্থীৰ আৱশ্যক হৈছে। কণ্টেক্ট নাম্বাৰ দিয়া হৈছে 9707128382। আপোনালোকে যদি এই জববোৰৰ বাবে ইণ্টাৰেষ্টেড হয় কণ্টেক্ট নাম্বাৰটো যোগাযোগ কৰি ল'ব। সাত নম্বৰ, ব্ৰহ্মপুত্ৰ মেন কেণ্ট ইণ্ডিয়া প্ৰাইভেট লিমিটেড 6 মাইল গুৱাহাটীৰ কাৰণে একাউণ্টেণ্ট বিচৰা হৈছে। এই জবটোৰ কাৰণে আপোনালোকৰ মিনিমাম 5 বছৰ ৱৰ্কিং এক্সপিৰিয়েঞ্চ থাকিব লাগিব টেলিৰ ওপৰত। ইচ্ছুক প্ৰাৰ্থীসকলে জিমেইলৰ জৰিয়তে আবেদন কৰিব পাৰিব। জিমেইল দিয়া হৈছে, জিমেইলত আপোনালোকৰ ৰিজিউমখন লগতে পাছপৰ্ট ছাইজ ফটোগ্ৰাফ পঠিয়াব লাগিব। কণ্টেক্ট নাম্বাৰ দুটা দিয়া হৈছে, আপোনালোকে যদি ইণ্টাৰেষ্টেড হয় যোগাযোগ কৰি ল'ব। আঠ নম্বৰ, মেডিচিটি গুৱাহাটীৰ বাবে ফিমেল ৰিচিপশ্যনিষ্ট আৰু এপইণ্টমেণ্ট ডেস্ক এক্সিকিউটিভ বিচৰা হৈছে। ইচ্ছুক প্ৰাৰ্থীসকলে জিমেইলৰ জৰিয়তে আবেদন কৰিব পাৰিব এই জবটোৰ কাৰণে। লগতে কণ্টেক্ট নাম্বাৰ দিয়া হৈছে, আপোনালোকে যোগাযোগ কৰি ল'ব। ন নম্বৰ, ৰেপুটেড অৰ্গেনাইজেশ্যন আৰ্জেণ্টলি ৰিকুৱাৰ্ছ ফ'লোয়িং প্ৰফেচনেলছ। এক নম্বৰতে AAO কনচালটেণ্ট। এই জবটোৰ কাৰণে ৰিটায়াৰ্ড গভৰ্ণমেণ্ট ছাৰ্ভেণ্টসকলে আবেদন কৰিব পাৰিব ফ্ৰম এডমিনিষ্ট্ৰেশ্যন ডিপাৰ্টমেণ্ট। চেলাৰী হ'ব 40,000 প্ৰতিমাহে। দুই নম্বৰতে AAO এছিষ্টেণ্ট একাউণ্টেণ্ট। কোৱালিফিকেশ্যন বিচাৰিছে MCOM পাছ, লগতে 1 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। চেলাৰী হ'ব 30,000 প্ৰতিমাহে। তিন নম্বৰ, ৰিচাৰ্চ এছিষ্টেণ্ট, প্ৰজেক্ট ট্ৰেইনিং এছিষ্টেণ্ট। কোৱালিফিকেশ্যন বিচাৰিছে মাষ্টাৰ ডিগ্ৰী ইন ছ'চিয়েল ৱৰ্ক, ছ'চিয়লজি, চাইক'লজি, নিউট্ৰিশ্যন, ষ্টেটিষ্টিক্স, মেনেজমেণ্ট, চাইল্ড ডেভেলপমেণ্ট, এনথ্ৰপ'লজি বা ইডুকেশ্যনৰ মাষ্টাৰ ডিগ্ৰী থকা কেণ্ডিডেটসকলে এই জবটোৰ কাৰণে আবেদন কৰিব পাৰিব। লগতে আপোনালোকৰ 2 বছৰ ৱৰ্কিং এক্সপিৰিয়েঞ্চ থাকিব লাগিব ৱৰ্কিং ইন এৰিয়াছ অফ WCD এণ্ড নলেজ অফ কম্পিউটাৰ, লগতে কম্পিউটাৰ নলেজ থাকিব লাগিব। চেলাৰী হ'ব এই জবটোৰ কাৰণে 30,000 প্ৰতিমাহে। চাৰি নম্বৰতে লিগেল এক্সিকিউটিভ বিচাৰিছে, ফিমেল কেণ্ডিডেট বিচৰা হৈছে এই জবটোৰ কাৰণে। কোৱালিফিকেশ্যন বিচাৰিছে ল' গ্ৰেজুৱেট, লগতে এনৰোলমেণ্ট নাম্বাৰ থাকিব লাগিব আৰু কম্পিউটাৰ নলেজ থাকিব লাগিব আপোনালোকৰ। চেলাৰী হ'ব 12,000 টকা প্ৰতিমাহে। ইচ্ছুক প্ৰাৰ্থীসকলে জিমেইল দিয়া হৈছে, জিমেইলত আপোনালোকৰ CV খন পঠিয়াই দিব। দহ নম্বৰ, পুৰণা বালিবাদ যোৰহাটৰ এখন ৰেষ্টুৰেণ্টৰ বাবে অভিজ্ঞতা থকা ৱেটাৰ আৰু কম্পিউটাৰ জনা মেনেজাৰৰ আৱশ্যক হৈছে।
দৰমহা হ'ব 10-12,000 টকালৈকে প্ৰতিমাহে। ইচ্ছুক প্ৰাৰ্থীসকলে কণ্টেক্ট নাম্বাৰ দিয়া হৈছে 9435052220। আপোনালোকে এই ফোন নাম্বাৰটো যোগাযোগ কৰি ল'ব। 11 নম্বৰ আৰ্জেণ্টলি ৰিকুৱাৰ্ড ওৱান ইজ PGT ইন কেমেষ্ট্ৰি আছামিছ এণ্ড মেথমেটিক্স ফৰ এ জুনিয়ৰ কলেজ। জুনিয়ৰ কলেজ এখনৰ কাৰণে PGT টিচাৰ বিচাৰিছে কেমেষ্ট্ৰি আছামিছ আৰু মেথমেটিক্সৰ। জব লোকেশ্যন গুৱাহাটী জালুকবাৰী। ইচ্ছুক প্ৰাৰ্থীসকলে কণ্টেক্ট নাম্বাৰ দিয়া হৈছে, আপোনালোকে যোগাযোগ কৰি ল'ব। 12 নম্বৰ গাৰ্ল অফিচ এক্সিকিউটিভ বিচৰা হৈছে লতাহিল গুৱাহাটীৰ বাবে। এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে BCOM বা BSc বা BA বা হায়াৰ ছেকেণ্ডাৰী পাছ। ডাইৰেক্ট কোম্পানী ৰিক্ৰুইটমেণ্ট হয়। মেক্সিমাম আপোনালোকে 30 বছৰ বয়সলৈকে এই জবটোৰ কাৰণে আবেদন কৰিব পাৰিব। ইচ্ছুক প্ৰাৰ্থীসকলে জিমেইলত আপোনালোকৰ CV পঠিয়াই দিব, লগতে কণ্টেক্ট নাম্বাৰ দিয়া হৈছে, যোগাযোগ কৰি ল'ব। 13 নম্বৰ এপ্লিকেশ্যনছ আৰ ইনভাইটেড ফৰ ফলোয়িং পষ্ট। 1 নম্বৰতে এছিষ্টেণ্ট টিচাৰ পষ্ট আছে 2টা। কোৱালিফিকেশ্যন বিচাৰিছে BSc ইন ফিজিক্স বা কেমেষ্ট্ৰি। আছামিছ মিডিয়ামৰ কেণ্ডিডেটসকলক প্ৰিফাৰেঞ্চ দিয়া হ'ব। 2 নম্বৰতে BSc ইন মেথমেটিক্স। BSc ইন মেথমেটিক্সৰ পৰা পাছ কৰা হ'লে আপোনালোকে আবেদন কৰিব পাৰিব। চেলাৰী মেনশ্যন কৰা নাই। ইচ্ছুক প্ৰাৰ্থীসকলে 18 মে' তাৰিখে ইণ্টাৰভিউ হ'ব। এড্ৰেছটো দিয়া হৈছে বিনাপানী একাডেমি বৰাগাঁও গুৱাহাটী। এই এড্ৰেছৰ ইণ্টাৰভিউ হ'ব। ইচ্ছুক প্ৰাৰ্থীসকলে কণ্টেক্ট নাম্বাৰ দিয়া হৈছে, যোগাযোগ কৰি ল'ব। 14 নম্বৰ এপ্লিকেশ্যনছ ইনভাইটেড ফৰ পষ্ট অফ একাউণ্টছ অফিচাৰ। একাউণ্টছ অফিচাৰৰ বাবে কেণ্ডিডেট বিচৰা হৈছে। কোৱালিফিকেশ্যন বিচাৰিছে BCOM পাছ। ইচ্ছুক প্ৰাৰ্থীসকলে কণ্টেক্ট নাম্বাৰ 2টা দিয়া হৈছে, আপোনালোকে যোগাযোগ কৰি সবিশেষ জানি ল'ব। 15 নম্বৰ ৰিকুৱাৰ্ড মেথছ টিচাৰ ফৰ জুনিয়ৰ কলেজ। জুনিয়ৰ কলেজ এখনৰ কাৰণে মেথছৰ টিচাৰ বিচৰা হৈছে। ইচ্ছুক প্ৰাৰ্থীসকলে জিমেইলৰ জৰিয়তে আবেদন কৰিব পাৰিব। জিমেইল দিয়া হৈছে, লগতে কণ্টেক্ট নাম্বাৰ দিয়া হৈছে, আপোনালোকে যোগাযোগ কৰি সবিশেষ জানি ল'ব। 16 নম্বৰ ব্ৰহ্মপুত্ৰ গুৰুকুল একাডেমি নৰ্থ জালুকবাৰী গুৱাহাটীৰ বাবে ছায়েন্সৰ টিচাৰ বিচৰা হৈছে। ইচ্ছুক প্ৰাৰ্থীসকলে কণ্টেক্ট নাম্বাৰ 2টা দিয়া হৈছে, আপোনালোকে যোগাযোগ কৰি ল'ব। 17 নম্বৰ শুৱালকুছি পাব্লিক স্কুলৰ কাৰণে ছায়েন্সৰ টিচাৰ বিচৰা হৈছে। কোৱালিফিকেশ্যন বিচাৰিছে ৰয়েল BSc। চেলাৰী মেনশ্যন কৰা নাই। ইচ্ছুক প্ৰাৰ্থীসকলে জিমেইলৰ জৰিয়তে আবেদন কৰিব পাৰিব, লগতে কণ্টেক্ট নাম্বাৰ দিয়া হৈছে, আপোনালোকে যোগাযোগ কৰি ল'ব। 18 নম্বৰ চাপৰ একাডেমি এ ৰেপুটেড EM স্কুল ইন ধুবুৰী ডিষ্ট্ৰিক্ট। ৰিকুৱাৰ্ছ PGT ফৰ 11 and 12 ফৰ ফিজিক্স কেমেষ্ট্ৰি জুলজি ইংলিছ জিঅ'গ্ৰাফি পলিটিকেল ছায়েন্স ইকনমিক্স এডুকেশ্যন বিজনেছ ষ্টাডিজ একাউণ্টেঞ্চি আৰু লগতে ইনফৰ্মেটিক প্ৰেক্টিচৰ বাবে টিচাৰ বিচৰা হৈছে। ইচ্ছুক প্ৰাৰ্থীসকলে জিমেইলৰ জৰিয়তে আবেদন কৰিব পাৰিব। চেলাৰী মেনশ্যন কৰা নাই। জিমেইলত আপোনালোকৰ CV পঠিয়াই দিব। বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টোত ইমানেই। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই উপকৃত হ'ব। অহাকালিলৈ পুনৰ অন্য এটা জব আপডেট ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম। ধন্যবাদ।